নমস্কাৰ ফ্ৰেণ্ডছ, মই পূৰবী আৰু আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ আন এটি ভিডিঅ'লৈ। আজি দিৱালী আৰু মোৰ ফালৰ পৰা সকলোকে দিৱালীৰ শুভেচ্ছা জনাইছো। আশা কৰোঁ চাকিৰ পোহৰে যেন আপোনালোকৰ জীৱনৰ অন্ধকাৰবোৰ নাইকিয়া কৰি পেলায়। আৰু আজি মই সেইকাৰণে যাওঁ বুলি ভাবিলোঁ দিৱালীৰ বজাৰখন দেখুৱাবলৈ সোণাপুৰৰ। এইবাৰতো তেনেকৈ বজাৰ হোৱা নাই, তথাপিও যিখিনি হৈছে আপোনালোকক দেখুৱাম বুলি ভাবিলোঁ। আৰু যিহেতু আমি এইবাৰ ঘৰত আমাৰ দিৱালী পালন কৰিবও নোৱাৰোঁ, কাৰণ আমাৰ ককা ঢুকুৱা দুমাহ হ'ল, সেইকাৰণে এইটো বছৰ আমি কোনো ধৰণৰ ধৰ্মীয় কাম কাজ কৰিব নোৱাৰোঁ ঘৰত। বলক তেন্তে মোৰ লগত গৈ থাকোঁ দিৱালীৰ বজাৰ চাবলৈ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এটা কথা, আপোনালোক যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোক ন'টিফাই হৈ যায়। বলক তেন্তে পলম নকৰি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। আৰু মই এতিয়া আহি পালোঁ সোণাপুৰৰ খেলপথাৰ এইখন, ইয়াতে আহি পালোঁ আৰু স্কুটিখন সোমাই আনিছোঁ। ইয়াতে বেছি দোকান নাই, 10খনমান দোকান বহিছে। ইয়াতে দোকান বহিবলৈ পাৰ্মিশ্যন দিছে, এইবাৰ বজাৰৰ ভিতৰত দোকান বহিবলৈ দিয়া হোৱা নাই। আপোনালোকক দেখুৱাই দিওঁ অকণমান কি কিনো আছে দোকানত, চাই থাকিব। সোণাপুৰৰ খেলপথাৰত বহা দোকানকেইখন আপোনালোকক দেখুৱালোঁ, এতিয়া আপোনালোকক লৈ যাম সোণাপুৰৰ বজাৰলৈ আৰু তাত মাটিৰ চাকি চাম। বলকচোন যাওঁ সোণাপুৰৰ বজাৰলৈ, মাটিৰ চাকিটো চাবই লাগিব দিৱালীত ন। মোৰ কিন্তু মাটিৰ চাকি ভাল লাগে দেই, আপোনালোকৰ কি ভাল লাগে জনাবচোন। আৰু আজি যিহেতু শনিবাৰ, শনিবাৰে সোণাপুৰত সাপ্তাহিক বজাৰ বহে, সেইকাৰণে আপোনালোকে ইমান মানুহ দেখিছে। কৰোণাৰ কাৰণে বহুদিন এই বজাৰখন হোৱা নাছিল, এতিয়া আকৌ হ'বলৈ আৰম্ভ কৰিছে, তাৰ কাৰণে ইমান ভিৰ। দিৱালীৰ ভিৰ বুলি নাভাবিব আকৌ দেই। সোণাপুৰত দিৱালীৰ কাৰণেনো কি কি দোকান বহিছে সেয়া অকণমান আপোনালোকক দেখুৱাই দিলোঁ। আৰু এতিয়া দেখুৱাইছোঁ সোণাপুৰৰ শনিবৰীয়া সাপ্তাহিক বজাৰখনৰ এটা অংশ বুলিয়ে ক'ব লাগিব। ৰাস্তাৰ দুয়োকাষে যিখিনি বহে সেইখিনি অকণমান আপোনালোকক দেখুৱাই দিছোঁ। ভিতৰৰ পিনে ডাঙৰকৈ বজাৰ বহে, সেয়া কেতিয়াবা আপোনালোকক বেলেগ ভিডিঅ'ত দেখুৱাম বাৰু। আজিলৈ এইখিনিয়ে চাই লওক। আৰু এইকেইটা আনিছোঁ বাবুহঁতৰ কাৰণে, আজি শিশু দিৱস হয়। আহা দাদাৰ লগত দিম, আহা বাবু, এইটো চাকি লোৱা, ইয়ে দোনো তোমাৰে লিয়ে, ছোটা ভীম ৱালা, এই দুটা চকলেট। বাই বাই, পতাকা ফুটাম দেই ৰাতি, পতাকা নুফুটাও, ফুল জেৰি লগাম, ফুল জেৰি। বাবুহঁতৰ কাৰণে দুটামান বস্তু আনিছিলোঁ, যিহেতু আজি শিশু দিৱস, সিহঁতৰো মনটো ভাল লাগিব অকণমান। আৰু আপোনালোককো দিৱালীৰ বজাৰখন সোণাপুৰৰ দেখুৱাবলৈ চেষ্টা কৰিলোঁ, আশা কৰোঁ আপোনালোকে ভাল পাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। ভিডিঅ'টো যদি চাই ভাল লাগিলে তেন্তে এটা লাইক কৰি দিব, লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকক আকৌ এনেদৰে লগ পাই থাকিম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।